যদি আপোনালোকে মুখ্যমন্ত্ৰীয়ে আত্মনিৰ্ভৰশীল আঁচনিটোৰ বাবে এপ্লাই কৰিছিলে তেন্তে আপোনালোকৰ বাবে এই ভিডিঅ'টো হ'বলৈ গৈছে বহুত এটা ভাল ভিডিঅ' বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ' কিয়নো আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে ইতিমধ্যে ঘোষণা কৰিল যে কোনটো মাহৰ কোনটো তাৰিখে এই মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিটোৰ টকাটো দিয়া হ'ব লগতে আকৌ পুনৰ কেতিয়াৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ বিষয়ে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনালে এই ভিডিঅ'টো শেষলৈ চাওক আপোনালোকে এই মুখ্যমন্ত্ৰী ডাঙৰদেৱে ভিডিঅ' ক্লিপটো চাই আপোনালোকে সকলো বুজি পাব যে আমি কিছুদিনৰ পৰা চি এম ট্ৰিপুল এ মুখ্যমন্ত্ৰীৰ অসম আত্মনিৰ্ভৰশীল আঁচনি এই আঁচনিখনৰ আমি ইণ্টাৰভিউ লৈ আছিলোঁ আজি কেবিনেটে এই আঁচনিখনৰ পঁচিছ হাজাৰ দুশ আঠত্ৰিছগৰাকী হিতাধিকাৰীক অনুমোদন দিয়ে এই পঁচিছ হাজাৰ দুশ আঠা আঠসত্তৰ হিতাধিকাৰীয়ে চৰকাৰৰ পৰা দুই লাখ টকাকৈ পাব এক লাখ ঘূৰাই দিব নালাগে এক লাখ পাঁচ বছৰত পিছত এটা ইকুৱেল ইনষ্টলমেণ্টত তেওঁলোকে ঘূৰাই দিব লাগিব পাঁচ বছৰ দুই লাখ টকা ঘূৰাই দিব নালাগে পাঁচ বছৰ পিছত এক লাখ ঘূৰাই দিব নালাগে আৰু বাকী এক লাখ যি ঘূৰাই দিব থাকিব সেয়াও সৰু সৰু ইনষ্টলমেণ্টত পিছৰ পাঁচ বছৰ অৰ্থাৎ টেন ইয়াৰ্ছৰ ভিতৰত ফাইভ ইয়াৰ্ছ হলিডে ফাইভ ইয়াৰ্চৰ পিছত তেওঁলোকে সৰু সৰু ইনষ্টলমেণ্টত পিছৰ পাঁচটা বছৰত আমাক টকাটো ঘূৰাই দিব এক লাখ ঘূৰাই দিব তাৰো সুদ দিব নালাগে এক লাখ ৰাজ সাহাৰ্য এক লাখ ঋণ আৰু ঋণো উভতাই দিব লাগিব উইদাউট সুদ সুদবিহীন ঋণ এই আঁচনিখনত আমি আজি কেবিনেটে পঁচিছ হাজাৰ দুশ আঠত্ৰিছ বেনিফিচিয়াৰীক আমি অনুমোদন দিছোঁ তিনি নৱেম্বৰত এই আঁচনিখনৰ ধন আমি গুৱাহাটীত কেন্দ্ৰীয় অনুষ্ঠান এটাৰ জৰিয়তে আনুষ্ঠানিকভাৱে বিতৰণ কৰিম তিনি নৱেম্বৰলৈকে অহা সপ্তাহৰ পিছৰ পৰা এই হিতাধিকাৰীসকলক প্ৰত্যেকটো জিলা হেড কোৱাৰ্টাৰত তিনিদিনকৈ এটা প্ৰাৰম্ভিক প্ৰশিক্ষণো দিয়া হ'ব অৰ্থাৎ অক্টোবৰ মাহত প্ৰশিক্ষণ চলিব আৰু তিনি নৱেম্বৰত এই হিতাধিকাৰীসকলে চৰকাৰৰ পৰা এই পুঁজি লাভ কৰিব ইয়াৰ ফলত আমাৰ আৰু এটা কমিটমেণ্ট আমি পূৰা কৰিলোঁ আৰু তিনি নৱেম্বৰত পঁচিছ হাজাৰক ধন মুকলি কৰি দিয়েই আমি গধূলি আৰু পয়সত্তৰ হাজাৰৰ কাৰণে আবেদন সংগ্ৰহ কৰিম অৰ্থাৎ ট'টেল আমি এক লাখ ল'ৰা ছোৱালীক আমি এই আঁচনিখনৰ সুবিধা দিব বিচাৰোঁ